এইখন ঠাইৰ নাম হ'ল সুন্দৰপৰা পঞ্চায়তৰ অন্তৰ্গত কুজবেৰী গাঁও। এই গাঁওখন ইমান পুৰণি, আমি সিদিনা জমিৰ কাগজ পত্ৰ কিছুমান ওলালোঁ, দেখা পালোঁ যে 1925 চনৰ মাটি ৰেজিষ্ট্ৰীৰ দলিল পালোঁ বাংলা ভাষাত। সেই সময়ত অসমৰ কোৰ্ট কাছাৰীত বাংলা ভাষা প্ৰচলন আছিল। গতিকে দুখৰ কথা আৰু কি ক'ম, আমাৰ সুদীৰ্ঘ 1970 চনৰ পৰাই দেখি আহিলোঁ নদীৰ কবলত এইখিনি ঠাই। আহোঁতে আহোঁতে এতিয়া আমাৰ আজককাৰ, হ্যাঁ, দাদাহঁতৰ, ককাহঁতৰ, বাপেকহঁতৰ এনেকৈ আমাৰো ঘৰ দুৱাৰ এতিয়া ভাঙি গ'ল। তো আমি চৰকাৰৰ ওচৰত কিমান মনোনয় বিনিময় কৰিলোঁ, স্থানীয় বিধায়ক আহিল, আহে আৰু যায়, এম পি মহোদয় আহিল, আমাৰ ইয়াতে বিশাল এটা প্ৰতিষ্ঠান আছে, মছলাবাৰী কুজবেৰী হাই স্কুল, লগতে আছে এখন পুৰণা এম ই স্কুল, লগতে আছে 1900 হ'ব এখন এল পি স্কুল, লগতে সুন্দৰপাৰা এল পি স্কুল, সুন্দৰপাৰা এম ই মাদ্ৰাছা, লগতে ঈদগাহ মাঠ, কিমান যে ৰাজহুৱা সা সম্পত্তি নষ্ট হৈ গ'ল। লগতে আমাৰ এই ল'ৰা ছোৱালীবিলাক ইয়াতে কি পঢ়িব, ক'ত যাব, ক'ত ঘৰ দুৱাৰ লৈ যাব, ইফালে আমি যাওঁতে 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 মেঘালয়ৰ একেবাৰে পিঠিত লাগি গ'ল আমাৰ, সেইফালেও মেঘালয়ৰ মানুহবিলাকে আমাক যাবলৈ নিদিয়ে। এতিয়া আমাৰ এই স্থানীয় ৰাইজসকলৰ কি যে দুৰ্দশা, কিমান ঘৰ দুৱাৰ ল'ৰা ছোৱালীক লৈ ক'ত নাখাই উজাগৰে পৰি আছে, ৰাতি সিহঁতৰ টোপিনী নাই, আমাৰ আৰু ক'বলৈ ভাষা নাই, আমাৰ এতিয়া মানে এই নদীত আত্মহত্যা কৰাৰ বাহিৰে উপায় নাই। স্থানীয় বিধায়কসকলে আহে আৰু যায়, কিন্তু কোনো ব্যৱস্থাই নলয়। আমি চৰকাৰক কোৱাৰ দৰে অনুৰোধ কৰি আছোঁ, চৰকাৰে এতিয়াও সোমাই আছে, আমাৰ যিখিনি ঠাই আছে ওচৰতে, এখন 1 কিলোমিটাৰ নহ'ব, 500 মিটাৰমান দূৰত এন ই চি ৰাস্তা, এই ৰাস্তাদি দ্বিতীয় 40-50খন গাড়ী গুৱাহাটীলৈ যাতায়াত কৰে। আমাৰ ইয়াত মানুহবিলাকে নদীবংগ হ'লেই সিহঁতে বাংলাদেশী হৈ যায়, সেই গুৱাহাটীত গ'লেই, সেই লুঙি আৰু দাড়ি দেখিলেই সিহঁতে বাংলাদেশী হৈ যায়। গতিকে এইবিলাকৰ দুখৰ পৰা আমাক পৰিত্ৰাণ দিবলৈ চৰকাৰক টানি অনুৰোধ জনাওঁ, বিনম্ৰভাৱে অনুৰোধ জনাই আছোঁ, আপোনালোকে কিবা এটা কিবা কৰি আমাৰ এই ৰাইজবিলাকক অলপ সকাহ দিয়ক, এইখিনি আমাৰ শেষ অনুৰোধ। ওপৰৱালাৰ ভৰসা কৰিছোঁ, তথাপি আপোনালোকে অলপ সজাগ কৰি আমাক এইটো ব্যৱস্থা কৰি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ।